Hello friends, investnowassam YouTube channel আপোনালোকক স্বাগতম। Friends, আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম সকলোৰে মনত উদয় হোৱা এটি কনফিউজনৰ বিষয়ে। আমি যেতিয়া ইনভেষ্টিং কৰিবলৈ বিচাৰো তেতিয়া আমাৰ মনত এটা প্ৰশ্ন আমনি কৰি থাকে। আমি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিম নে মিউচুৱেল ফাণ্ডত? আমি যেতিয়া ইউটিউবত ষ্টক মাৰ্কেটৰ বিষয়ে ভিডিঅ' চাওঁ তাত তেতিয়া কোৱা হয় কোনটো ষ্টক ভাল হয়, কোনটো ষ্টকে ভাল প্ৰফিট দিয়ে ইত্যাদি। আৰু মিউচুৱেল ফাণ্ডতো একে ধৰণৰ নিউজ দেখা পোৱা যায় আৰু আমি তেতিয়াই সেই কনফিউজনৰ সন্মুখীন হওঁ। আমি ক'ত ইনভেষ্ট কৰিলে ভাল হয়? আজি আমাৰ ভিডিঅ'ত আমি তাকে ডিছকাছ কৰিম যে আমাৰ বাবে কোনটো অপশ্যন বেষ্ট হ'ব পাৰে। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ক'ব বিচাৰোঁ, আপোনালোকে যদি ফ্ৰী ডিমেট একাউণ্ট খুলিব বিচাৰে লিংক আমাৰ ডেছক্ৰিপশ্যনত দেখা পাব, তাত গৈ ডিমেট একাউণ্ট অ'পেন কৰি ল'ব। ভিডিঅ'ৰ প্ৰথমতে আমি ষ্টক মাৰ্কেট আৰু মিউচুৱেল ফাণ্ডৰ কনচেপ্টটো বুজি ল'ব লাগিব। ষ্টক মাৰ্কেট মানে হ'ল ইয়াত বহু কোম্পানী লিষ্ট হৈ থাকে আৰু আমি ইয়াৰ যিকোনো কোম্পানীৰ শ্বেয়াৰ কিনি সেই কোম্পানীৰ শ্বেয়াৰ হোল্ডাৰ হ'ব পাৰোঁ। ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ ফলত আমাৰ লাভ এয়াই হয়, আমাৰ হাতত সকলো কণ্ট্ৰল থাকে। আমি যিকোনো এটা কোম্পানী যি বিজনেছৰ প্ৰতি আমি ইণ্টাৰেষ্টেড হয়, যি বিজনেছৰ বিষয়ে আমি জানো যে তেওঁলোকৰ মেনেজমেণ্টে ভালদৰে কাম কৰি আছে, তেওঁলোকৰ প্ৰডাক্টৰ কোৱালিটি ভাল, তেওঁলোকৰ কাষ্টমাৰ ছাৰ্ভিচ আমি ভাল পাইছোঁ, আমি এই সকলোবোৰ চাই আমি সেই কোম্পানীত ইনভেষ্ট কৰিব পাৰোঁ। যিদৰে আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা বস্তু বা খাদ্য সামগ্ৰী যেনে নেছলেৰ প্ৰডাক্ট, ব্ৰিটেনিয়া প্ৰডাক্ট, মেগী, কিটকাট, নেছকেফে, ব্ৰিটেনিয়া বিস্কিট আদি আমি কিনি সদায় ব্যৱহাৰ কৰি আছোঁ আৰু ইয়াৰ কোৱালিটিৰ ক্ষেত্ৰতো আমি সদায় ভাল পাই আছোঁ। ইয়াৰ দ্বাৰা আমাৰ কোম্পানীৰ প্ৰতি এটা বিশ্বাস আহিছে, যাৰ দ্বাৰা এই কোম্পানীয়ে আগন্তুক সময়ত ভাল পাৰফৰ্ম কৰিবই। এই সকলোবোৰ চাই আমি সিদ্ধান্ত ল'ব পাৰোঁ যে আমি এই কোম্পানীত ইনভেষ্ট কৰিলে ভাল হ'ব, কাৰণ আমাৰ হাততে সকলো কণ্ট্ৰল আছে আমি ক'ত ইনভেষ্ট কৰিব বিচাৰোঁ। দ্বিতীয়তে, আমি যেতিয়া ষ্টক মাৰ্কেটত ইনভেষ্ট কৰোঁ আমাৰ তেতিয়া নলেজ বৃদ্ধি হয়, লগতে আমাৰ খৰচ পাতিও বহু পৰিমাণে কমি যায়। কিয়নো আমি যেতিয়া ষ্টক মাৰ্কেটত ইনভেষ্ট কৰোঁ তেতিয়া ব্ৰকাৰৰ দ্বাৰা আমি ডিমেট একাউণ্ট অ'পেন কৰোঁ আৰু সেই ব্ৰকাৰে আমাৰ পৰা প্ৰতি বছৰে নিৰ্ধাৰিত ফিজ এটা চাৰ্জ কৰে। কিন্তু মিউচুৱেল ফাণ্ডৰ ক্ষেত্ৰত পাৰ্চেণ্টেজত চাৰ্জ লয়। এই চাৰ্জেছৰ পাৰ্থক্য কি প্ৰথমে আপোনালোকক বুজাই লওঁ। ধৰা হওক ষ্টক মাৰ্কেটত আপুনি কোনো এটা কোম্পানীত টকা ইনভেষ্ট কৰিছে আৰু সেই কোম্পানীৰ পৰা আপোনাৰ ব্ৰকাৰে প্ৰতি বছৰে আপোনাৰ পৰা এটা ফিক্সড ফিজ চাৰ্জ কৰে। ষ্টাৰ্টিঙত আপোনাৰ সেই চাৰ্জ অধিক যেন লাগিব পাৰে, কিন্তু যেতিয়াই আপোনাৰ ইনভেষ্টমেণ্ট ভেলু বাঢ়ি যাব তেতিয়া আপোনাৰ কাৰণে সেই চাৰ্জ সামান্য যেন লাগিব। কিন্তু মিউচুৱেল ফাণ্ডৰ ক্ষেত্ৰত যেতিয়া আপুনি মিউচুৱেল ফাণ্ড লয় তেতিয়া AUM অৰ্থাৎ কোনো এছেট আণ্ডাৰ মেনেজমেণ্ট কোম্পানীৰ দ্বাৰা মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰা যায় আৰু সেই এছেট আণ্ডাৰ মেনেজমেণ্ট কোম্পানীয়ে প্ৰতি মাহে বা প্ৰতি বছৰে আপোনাৰ পৰা পাৰ্চেণ্টেজত এক্সপেন্স ৰেচিঅ' চাৰ্জ কৰে। প্ৰথম অৱস্থাত আপোনাৰ সেই চাৰ্জ যেন অনুভৱ ইমান নহয়। সময়ৰ লগত যেতিয়া আপোনাৰ ইনভেষ্টমেণ্ট ভেলু বাঢ়ি গৈ থাকে তেতিয়া সেই পাৰ্চেণ্টেজ ৱাইজত পইচাটো দিবলৈ আপোনাৰ প্ৰব্লেম হ'ব পাৰে। সেইফালৰ পৰা চাবলৈ গ'লে ষ্টক মাৰ্কেটত ইনভেষ্টমেণ্ট মিউচুৱেল ফাণ্ডতকৈ বেটাৰ হয়। ষ্টক মাৰ্কেটে কম ফিজ চাৰ্জ কৰে, লগতে ইয়াৰ ব্ৰকাৰ চাৰ্জ মিউচুৱেল ফাণ্ডতকৈ বহু কম হয়। সেইবাবে মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰাতকৈ ষ্টক মাৰ্কেটত ইনভেষ্টমেণ্ট কৰিলে অধিক লাভান্বিত হ'ব পৰা যায়। এতিয়া আমি আলোচনা কৰিম মিউচুৱেল ফাণ্ডৰ কনচেপ্টৰ বিষয়ে। মিউচুৱেল ফাণ্ডৰ বিষয়ে আমাৰ চেনেলত বিতংভাৱে ভিডিঅ' বনাই থোৱা আছে। থুলমূলকৈ ক'বলৈ গ'লে মিউচুৱেল ফাণ্ড মানে হ'ল কোনো এছেট মেনেজমেণ্ট কোম্পানীয়ে আমাৰ পৰা কম এমাউণ্ট কালেক্ট কৰি তেওঁলোকে সেই টকা ফাণ্ড মেনেজাৰৰ দ্বাৰা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে। মিউচুৱেল ফাণ্ড দুই প্ৰকাৰৰ, ইকুইটি ফাণ্ড আৰু ডেট ফাণ্ড। ইকুইটি ফাণ্ড মানে হ'ল তেওঁলোকে ষ্টকত ইনভেষ্ট কৰে আৰু ডেট ফাণ্ড মানে হ'ল বণ্ড, ডিবেঞ্চাৰ, গভৰ্ণমেণ্ট স্কিমত ইনভেষ্টমেণ্ট কৰা। সেইবাবে আপুনি যেতিয়া কোনো এটা মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰে তেতিয়া ডাইভাৰ্চিফাইড পৰ্টফলিঅ' এটাৰ বেনিফিট পাব পাৰে, কাৰণ আপুনি ইনভেষ্ট কৰা এমাউণ্টক সৰু প্ৰপৰ্চনত ভাগ কৰি বহু কোম্পানীত আপোনাৰ এমাউণ্ট ইনভেষ্ট কৰে। সেইবাবে কম টকা দিও আপুনি বহু কোম্পানীৰ অংশীদাৰ হ'ব পাৰে। আমি সকলোৱে জানো ইকুইটি মাৰ্কেটৰ যেতিয়া আমি মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰোঁ আমাৰ ইনভেষ্টমেণ্টক 3টা ভাগত বিভক্ত কৰে, লাৰ্জ কেপ, মিড কেপ আৰু স্মল কেপ। ডাইভাৰ্চিফাইড পৰ্টফলিঅ'ৰ বেনিফিট হিচাপে চাবলৈ গ'লে আমি যদি কোনো
মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰোঁ, কোনো এটা কোম্পানীয়ে যদি বেয়া পাৰফৰ্ম কৰে, বাকী কোম্পানীয়ে যদি ভাল পাৰফৰ্ম কৰে, তেনেহ'লে আপোনাৰ ফাণ্ডৰ ইনভেষ্টমেণ্ট ভেলু বহুগুণে বাঢ়ি যাব পাৰে। ইয়াৰ দ্বাৰা আপুনি অধিক লাভান্বিত হ'ব পাৰে। আৰু এই বেনিফিট পাবৰ বাবে আপুনি মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰিব লাগিব। ষ্টক মাৰ্কেটত যদি আপুনি এটা নিৰ্দিষ্ট কোম্পানীত যদি টকা ইনভেষ্ট কৰে, তেনেহ'লে এই বেনিফিট তাত আপুনি নাপাব পাৰে। 2 নম্বৰ বেনিফিটটো হ'ল আপুনি মিউচুৱেল ফাণ্ডত কম টকাত, অৰ্থাৎ আপুনি 500 টকাৰ পৰা ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰিব পাৰে, যাক আমি মিউচুৱেল ফাণ্ডত SIP বুলি জানো। সেই সুবিধা আপুনি ষ্টক মাৰ্কেটত নাপায়, কাৰণ আপুনি ষ্টক মাৰ্কেটত 500 টকাত TCS, ৰিলায়েন্স, HDFC বেংকৰ শ্বেয়াৰ আজিৰ দিনত কিনিব নোৱাৰে। কিন্তু এটা মিউচুৱেল ফাণ্ডৰ ইউনিটত আপুনি সেইসমূহ শ্বেয়াৰ কিনিব পাৰে। সেইবাবে এই বেনিফিট কেৱল মিউচুৱেল ফাণ্ডত পাব, ষ্টক মাৰ্কেটত নাপায়। ইয়াৰ দ্বাৰা আপুনি বুজি পালে চাগে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব লাগে নে মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰিব লাগে। এতিয়া আমি আলোচনা কৰিম এই দুটা অপশ্যনৰ ভিতৰত আমাৰ বাবে কোনটো অপশ্যন বেটাৰ হয়। আমি ষ্টকত ইনভেষ্ট কৰিম নে মিউচুৱেল ফাণ্ডত? ইয়াৰ চিম্পল এনচাৰ এটাই, যদি আপুনি ষ্টক মাৰ্কেটৰ প্ৰতি ইণ্টাৰেষ্টেড হয়, আপুনি যদি তেওঁলোকৰ বিজনেছ এনালাইজ কৰিব জানে, মেনেজমেণ্ট, তেওঁলোকৰ প্ৰডাক্ট কোৱালিটিৰ বিষয়ে বুজিবলৈ সময় আছে, তেনেহ'লে ষ্টক মাৰ্কেটত টকা ইনভেষ্ট কৰি মই কোৱা বেনিফিটসমূহ আপুনি ল'ব পাৰে। কিন্তু আপুনি যদি ষ্টক মাৰ্কেটৰ প্ৰতি ইণ্টাৰেষ্টেড নহয়, আপুনি নিজৰ ৱেল্থক গ্ৰ' কৰিব বিচাৰে, তেনেহ'লে আপুনি মিউচুৱেল ফাণ্ডত টকা ইনভেষ্ট কৰিব পাৰে। কাৰণ মিউচুৱেল ফাণ্ডত ফাণ্ড মেনেজাৰ থাকে আৰু এই ফাণ্ড মেনেজাৰে আপোনাৰ টকা গ্ৰ' হোৱাৰ ক্ষেত্ৰত সহায় কৰে। আশা কৰোঁ আপুনি এতিয়া ধুনীয়াকৈ বুজি পালে আপুনি টকা ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব নে মিউচুৱেল ফাণ্ডত। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত ইমানেই। যদি ইনভেষ্টমেণ্ট আৰু ফাইনেন্স সম্পৰ্কে এতিয়াও আপোনালোকৰ মনত অলপ হ'লেও সন্দেহ আছে বা কিবা বুজি পোৱাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে, তেনেহ'লে মোক মেইল কৰিব পাৰে। মেইল ID তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। মেইল কৰোঁতে আপোনালোকৰ কণ্টেক্ট নম্বৰটো উল্লেখ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।